নমস্কাৰ অসম দৰ্পণ ক্লাছেছ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে আন এটা নতুন ভিডিঅ' আগবঢ়াইছোঁ। যদি আমাৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে যাতে আমাৰ ভিডিঅ'সমূহ সকলোতকৈ আগতে আপোনালোকে পাব পাৰে। ভাৰত চৰকাৰৰ অফিচ অফ দ্য প্ৰিন্সিপাল কমিশ্যনাৰ চেণ্ট্ৰেল GST কমিশ্যনাৰেট গুৱাহাটীৰ তৰফৰ পৰা এটা এডভাৰটাইজমেণ্ট প্ৰকাশ পাইছে আৰু ইয়াতে এছিষ্টেণ্ট টেক্স কমিশ্যনাৰ আৰু হাবিলদাৰ পোষ্টৰ বাবে এডভাৰটাইজমেণ্ট প্ৰকাশ পাইছে। আহকচোন ভিডিঅ'টো লৈ আগবাঢ়োঁ। নটিফিকেশ্যনটো চাওক। ৰিক্ৰুটমেণ্ট এগেইনষ্ট স্পৰ্টছ কোটা ইন দ্য CGST চেণ্ট্ৰেল এক্সাইজ এণ্ড কাষ্টমছ ডিপাৰ্টমেণ্ট গুৱাহাটী জোন গুৱাহাটী 2025 বৰ্ষৰ বাবে এটা এডভাৰটাইজমেণ্ট প্ৰকাশ পাইছে। অৰ্থাৎ গুৱাহাটী জোনৰ আণ্ডাৰত চেণ্ট্ৰেল GST চেণ্ট্ৰেল এক্সাইজ আৰু কাষ্টমছ গুৱাহাটী জোনৰ কাৰণে এই এডভাৰটাইজমেণ্টটো হয় আৰু ইয়াৰে নটিফিকেশ্যন পাব্লিছ হৈছে 23 আগষ্ট 2025 তাৰিখে আৰু এপ্লিকেশ্যন ছাবমিশ্যনৰ লাষ্ট ডেট হৈ গৈছে 13 ছেপ্টেম্বৰ 2025। লগতে লাষ্ট ডেট অফ ছাবমিশ্যন অফ দ্য এপ্লিকেশ্যন ফৰ অনলি ছাচ কেণ্ডিডেট ডমিচাইল্ড ইন আন্দামান নিকোবৰ আইলেণ্ড অৰ লাক্ষাদ্বীপ জম্মু কাশ্মীৰ আৰু লাডাখৰ বাবে এইটো হৈ গৈছে 20/9/2025 আৰু কাট অফ ডেট ফৰ ডিটাৰমাইনিং দ্য এজ এণ্ড আদাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া তাৰ কাৰণে ডেটটো হৈ গৈছে 13 ছেপ্টেম্বৰ 2025। সম্পূৰ্ণকৈ আমি এডভাৰটাইজটো চাওঁ আহকচোন। ইয়াৰে পোষ্ট ৱাইজ নাম্বাৰ অফ ভেকেঞ্চিজ ফৰ ৰিক্ৰুটমেণ্ট কিমান আছে চাওঁ আহক। টেক্স এছিষ্টেণ্টৰ কাৰণে আছে টোটেল এটা পোষ্ট, এইটো আনৰিজাৰ্ভ কেটেগৰীত হয় আৰু ইয়াৰ পে মেট্ৰিক্স হৈছে 25,500 পৰা 21,100লৈকে। আৰু হাবিলদাৰ পোষ্টৰ কাৰণে যিটো এডভাৰটাইজ প্ৰকাশ পাইছে তাত 10টা পোষ্ট আছে, তাৰে 9টা আনৰিজাৰ্ভ হয় আৰু OBC কেণ্ডিডেটৰ কাৰণে এটা পোষ্ট আছে আৰু ইয়াৰে লেভেল 1 পে মেট্ৰিক্স হয় আৰু 18,000ৰ পৰা 56,900 টকাৰ ভিতৰত পে'মেণ্ট হ'ব। ইয়াৰ 4 নম্বৰ কণ্ডিশ্যনটো দিয়া আছে দ্য এপ্লিকেশ্যন ফৰ্ম এলং উইথ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ এণ্ড ইনষ্ট্ৰাকশ্যনছ টু দ্য কেণ্ডিডেটছ শুড be downloaded from the office of the chief commissioner CGST central excise and customs Guwahati zone website jitu Guwahati zone website ase cexcusner.gov.in ইয়াৰ পৰা এই অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে গোটেই টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি ডাউনলোড কৰিব পাৰিব। লগতে আৰু এটা ৱেবছাইট দিয়া আছে cbic.gov.in। ইয়াৰে এপ্লিকেশ্যন পঠাব লাগিব, তাৰ এড্ৰেছটো দিয়া আছে দ্য এডিশ্যনেল কমিশ্যনাৰ CCSL অফিচ অফ দ্য প্ৰিন্সিপাল কমিশ্যনাৰ অফ CGST এণ্ড চেণ্ট্ৰেল এক্সাইজ গুৱাহাটী কমিশ্যনাৰেট ৰুম নাম্বাৰ 113/112 ফাৰ্ষ্ট ফ্ল'ৰ GST ভৱন কেদাৰ ৰোড ফেঞ্চি বজাৰ গুৱাহাটী 781001। এই এড্ৰেছটোলৈ আপোনালোকে এপ্লিকেশ্যন পঠাব লাগিব। আৰু এটা কথা ইয়াতে মনত ৰাখিব, ইয়াত কোনো অনলাইন এপ্লিকেশ্যন নহ'ব, ফিজিকেল কপি অফ এপ্লিকেশ্যন আহি পেলাই এইটো এড্ৰেছত পাব লাগিব। এপ্লিকেশ্যন ফৰ্ম ডিউলি ফিল্ড ইন অল ৰেছপেক্টছ শুড বি ছাবমিটেড ইন এ ক্ল'জড কভাৰ ছুপাৰস্ক্ৰাইবড উইথ ৱৰ্ডছ এপ্লিকেশ্যন ফৰ স্পৰ্টছ কোটা ৰিক্ৰুটমেণ্ট 2025। অৰ্থাৎ আপোনালোকে যিটো খামত এই বস্তুখিনি ভৰাই পঠাব লাগিব এপ্লিকেশ্যন ফৰ্ম লগতে আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছ গোটেইখিনি খামটোত ভৰাই পঠাব লাগিব আৰু তাৰ ওপৰত ছুপাৰস্ক্ৰাইব কৰি পঠাব লাগিব দুটামান কথা। সেইটো লিখাত খামটোৰ ওপৰত লিখা থাকিব লাগিব এপ্লিকেশ্যন ফৰ স্পৰ্টছ কোটা ৰিক্ৰুটমেণ্ট 2025। Physical copy of the application neatly typed on a plain paper in the prescribed format enclosed as Annexure A and Annexure B along with all requisite enclosures as provided in this recruitment advertisement by notice should reach the address mentioned above by post or by hand by 6 PM on or before 13/9/2025 আৰু আন্দামান নিকোবৰ লাক্ষাদ্বীপ আৰু জম্মু কাশ্মীৰৰ কেণ্ডিডেটসকলৰ বাবে এই তাৰিখটো হ'ব 20/9/2025।
এটা টার্মস এন্ড কন্ডিশন খিনি দিয়া আছে candidates should read the below mentioned terms and conditions and instructions carefully before filling up the form. The application should be strictly as per pro forma prescribed. যেটো ইয়াতে pro forma দিয়া আছে হেতু মতেই হ'ব লাগিব তাতকে বেলেগ হলে নহব. Applications not accompanied by prescribed forms and copies of relevant merit participation certificate will be liable for rejection. অৰ্থাৎ যদিহে তাৰ লগত যিখিনি ডকুমেন্টস বিচাৰিছে মেৰিটৰে হওক বা পাৰ্টিসিপেশন সাৰ্টিফিকেট সেইখিনি নাথাকিলে ৰিজেক্ট কৰি দিয়া হ'ব. Only one application should be submitted by the candidate. If any candidate submits more than one application, all such applications will be summarily rejected and the candidates will not be eligible. লগতে এপ্লিকেশনখন ব্ল্যাক পেনেৰে ফিল আপ কৰিব লাগিব. ব্লক লেটাৰত English block letter fill up কৰিব লাগিব. Along with the application, Annexure B Part 1 and Part 2, the following mentioned forms duly filled up and signed by the respective sports authorities as mentioned in the forms enclosed as Annexure A should be submitted. অৰ্থাৎ application form লগতে Annexure B Part 1 আৰু Part 2 হৈতে Annexure A ও submit কৰিব লাগিব. Yet a list of authorities competent to award certificates on eligibility for recruitment of sports persons দিয়া আছে. Eligibility condition খিনি হৈছে candidate ভাৰতবৰ্ষৰ citizen হ'ব লাগিব, 18 পৰা 27 বছৰৰ ভিতৰত হ'ব লাগিব বয়স আৰু 13 ছেপ্টেম্বৰ 2025 ভিতৰত এটো হ'ব লাগিব. লগতে age relaxation থাকিব 5 বছৰৰ বাবে আৰু 10 বছৰ in case of those belonging to SC and ST category এখিনি থাকিব. Educational qualification কি লাগিব চাও হক. Educational qualification tax assistant ৰ কাৰণে লাগিব degree from recognized university, should have basic knowledge in the use of computer application, should possess a data entry speed not less than 8000 k depressions per hour. আৰু havildar ৰ কাৰণে লাগিব matriculation or equivalent. Our candidate will be required to possess physical standards and pass physical test as specified in the new recruitment rule. Havildar সকলে physical test to pass কৰিব লাগিব. Male candidate ৰ কাৰণে উচ্চতা হ'ব লাগিব 157.5 cm আৰু ইয়াতে 5 cm এই সকলৰ বাবে ৰিলেক্সেশন আছে. chest হ'ব লাগিব 81 cm আৰু ফিজিক্যাল টেষ্টত ওয়াকিং 1600 মিটাৰ ইন 15 মিনিট অৰ্থাৎ 15 মিনিটত 1600 মিটাৰ খোজ কাঢ়িব পাৰিব লাগিব. আৰু ফিমেল ক্যান্ডিডেটৰ কাৰণে উচ্চতা লাগিব 152 cm, weight লাগিব 48 kg আৰু লগতে 2.5 cm ৰিলেক্সেশন হ'ব আৰু 2 kg weightor ৰিলেক্সেশন হ'ব গাৰৱালী, আসামিজ, গোৰখা আৰু শিডিউল ট্ৰাইব মেম্বাৰৰ কাৰণে. ওয়াকিং কৰিব লাগিব 1 কিলোমিটাৰ 20 মিনিট. স্পোর্টস এলিজিবিলিটিৰ কথাটো লিখা আছে the proficiency will be evaluated on the basis of their participation in recognized tournaments events in the calendar year 2025 24 23 22 21 2020 for which details should be furnished as Annexure B Part 1. Certificates of participation achievements for which concerned forms issued by concerned authorities are not enclosed will not be considered for evaluating in the proficiency. এটা order of preference দিয়া আছে এখিনি আপোনালোকে চাই ল'ব এবাৰ এডভাৰটাইজটোত গৈ ওয়েবসাইটটোত গৈ পেলাই এডভাৰটাইজটোৰ ডিটেইলছটো পাই যাব. লগতে এটা নোট কেইটামান দিয়া আছে. এটা লিষ্ট অফ গেমছ খিনি দিয়া আছে. এটা কেইবাটাও গেম দিয়া আছে আৰ্চাৰী এথলেটিক্স এই গেমসমূহ দিয়া আছে. বিভিন্ন ক্যাটাগৰীৰ গেম দিয়া আছে. টোটাল 65টা গেম দিয়া আছে. আপোনালোকে ভিডিওটো পজ কৰি এবাৰ চাই ল'ব পাৰিব কি কি গেম ইয়াত দিয়া আছে আৰু সিলেকশন অফ ক্যান্ডিডেট কেনেকৈ কৰা হ'ব ইয়াতে দিয়া আছে. The application will be scrutinized and suitable candidates will be shortlisted for further selection process. Department reserves the right to decide the number of candidates to be called for field trials based on the credentials for the candidates. The eligible candidates will have to appear in the field
টেষ্ট টু স্পৰ্টছ ডিসিপ্লিন কি এপ্লিকেশনৰ সৈতে সাবমিট কৰিব লাগিব চাই লওক একবাৰ মেট্ৰিকুলেশ্যন বা এছএছসি অৰ ইকুইভেলেন্ট সাৰ্টিফিকেট ফৰ প্ৰুফ অফ এজ এডুকেশনাল qualification certificate sports games certificate forms as mentioned in annexure A form 1 2 3 4 5 caste certificate in support of claim NOC from present employer if applicable Aadhaar card দিব লাগিব recent passport size photo to be affixed on the application form general instruction to the applicant সকলৰ কাৰণে কিছুমান জেনাৰেল ইনষ্ট্ৰাকচন দিয়া আছে আপোনালোকে এবাৰ পজ কৰি পেলাই চাই ল'ব ভিডিওটো টাৰ্মছ এণ্ড কণ্ডিশ্যন বিভিন্ন টাৰ্মছ এণ্ড কণ্ডিশ্যন দিয়া আছে এইখিনিও এবাৰ ভিডিওটো পজ কৰি চাই ল'ব মই স্ক্ৰল কৰি দিছোঁ Annexure 1 কথা কৈ আছিল Annexure A এখন হৈছে form 1 Annexure A form 2 এখন হৈছে Annexure 3 form 3 Annexure A form 4 আৰু Annexure A form 5 এইখনৰ যিখন আপোনালোকৰ বাবে সুইটেবল হয় সেইখন ফিল আপ কৰিব লাগিব লগতে Annexure B part 1 এখন লগতে যিখন এপ্লিকেশন আপোনালোকে ফিল আপ কৰিব লাগিব সেইখন ইয়াত দিয়া আছে Annexure B part 3 application for recruitment of meritorious sports person for the post of tax assistant and havildar under sports quota কি কাৰণে পোষ্টৰ কাৰণে এপ্লাই কৰিছে ইয়াত লিখিব লাগিব আৰু কি গেমছ আপোনালোকে খেলিছিলে সেই ডিসিপ্লিন কেটা লিখিব লাগিব ইয়াতে এখন পাসপোৰ্ট ফটো পেষ্ট কৰিব লাগিব আপোনালোকে ইয়াতে ফিল আপ কৰিব লাগিব আপোনালোকৰ নিজৰ নেম মাদাৰ্স নেম ফাদাৰ্স নেম জেন্ডাৰ পাৰ্মানেন্ট এড্ৰেছ ফৰ কমিউনিকেশ্যন ডেট অফ বাৰ্থ এজ আৰু whether জেনাৰেল ওবিসি অৰ্থাৎ কি কাষ্টৰ হয় হেতু ফিল আপ কৰিব লাগিব এডুকেশনাল কোৱালিফিকেশন স্পৰ্টছ ইভেন্ট বা গেম এটো লিখিব লাগিব লগতে আপোনালোকে ডিটেইলছ অফ বেষ্ট পাৰফৰম্যান্স মেনশন অফ দা নেম অফ দা ইভেন্ট ইয়াৰ মান্থ when event was held and position secured please enclose proof of the same এখিনিও আপোনালোকে এনক্লোজ কৰিব লাগিব ইয়াতে দিয়া আছে ইন্টাৰনেশ্যনেল আপোনালোকে খেলিছিল নেশ্যনেল ইন্টাৰ ইউনিভাৰ্সিটি খেলো ইন্ডিয়া বা এনি আদাৰ ইভেন্ট আৰু লগতে ডিটেইলছ অফ লাষ্ট পাৰফৰম্যান্স ইন স্পৰ্টছ proof to be enclosed ফোন নম্বৰ ইমেইল আইডি আৰু আধাৰ নম্বৰ দিব লাগিব আৰু ডকুমেন্টস to be submitted educational certificate marksheet and certificate of the university as applicable is proof দিব লাগিব matriculation certificate sports certificate আৰু caste certificate দিব লাগিব যদি আছে একেটা দিব লাগিব লগতে এটা ডিক্লেৰেচন আছে এখিনি আপোনালোকে ডিউলি নিজে টাইপ কৰি ললে হল আৰু এইখনৰ লগত যিখন form 1 form B যিখন applicable হয় সেইখন দিব লাগিব ইয়াতে OBC ৰ কাৰণে এখন ফৰম্যাট দিয়া আছে form of certificate to be provided by applicants of other backward classes এইখনো ফিল আপ কৰি দিব লাগিব ইয়াতে ডিস্ট্ৰিক্ট মেজিস্ট্ৰেট ডেপুটি কমিশনাৰ এটসেট্ৰা সহি কৰিব লাগিব এসসি সকলৰ কাৰণে পাৰ্মানেন্ট এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ শিডিউল ট্ৰাইবছৰ কাৰণে এখন সাৰ্টিফিকেট দিয়া আছে শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবছৰ কাৰণে এখন সাৰ্টিফিকেট তেওঁলোকে সাবমিট কৰিব লাগিব লগতে ইকোনমিক্যালি উইকাৰ সেকশনৰ বাবে সাৰ্টিফিকেট প্ৰডিউস কৰিবলৈ আছে এখন সাৰ্টিফিকেট দিয়া আছে এখন ইকোনমিক্যালি উইকাৰ সেকশনৰ কাৰণে দিয়া হৈছে এখনো ফিল আপ কৰিব লাগিব এখন যি সকলে পৰে তেওঁলোকে ফিল আপ কৰিলে হল মই ফৰম্যাট কেখন আকৌ এবাৰ দেখাই দিছো এখন ইকোনমিক্যালি উইকাৰ সেকশনৰ কাৰণে এখন এটা ফৰম্যাট দিয়া আছে যি সকলে পৰে তেওঁলোকে ফিল আপ কৰিব লাগিব লগতে এসসি আৰু এসটি সকলে এই ফৰম্যাটখন ফিল আপ কৰিব লাগিব এসসি এসটি সকলে এইখন ফৰম্যাট ফিল আপ কৰি ইয়াতে যি সকল কম্পিটেন্ট অথৰিটি আছে তেওঁলোকৰ পৰা সহি কৰাব লাগিব
আৰু অথৰিটি সকল এম্পাৱাৰ্ড অথৰিটিজ সকল দিয়া আছে ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট এডিশ্যনেল ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট কালেক্টৰ ডেপুটি কমিশ্যনাৰ যি বুলি জনা যায় বা চিফ প্ৰেছিডেন্সি মেজিষ্ট্ৰেট যাৰ আণ্ডাৰত পৰে সেই নিজৰ এৰিয়াৰ যোনে দিয়ে তেখেতসকলক সহি কৰাব লাগিব আৰু সাবমিট কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মৰ সৈতে আৰু এটা মেইন পইণ্ট মনত ৰাখিব ইয়াতে অনলাইন এপ্লিকেশ্যন নহয় অফলাইন এপ্লিকেশ্যনহে দিব লাগিব অনলাইন নহ'ব ফিজিক্যাল এপ্লিকেশ্যন গৈ পাব লাগিব ফিজিক্যাল এপ্লিকেশ্যন গৈ পাব লাগিব জেগাত অৰ্থাৎ বাকি সকলৰ কাৰণে দিয়া আছে লাষ্ট ডেট 13/9/2025 আৰু জম্মু কাশ্মীৰ JNK লাডাখ বা আন্দামানৰ কাৰণে এই ডেটটো হৈছে 20/9 অৰ্থাৎ 20 ছেপ্টেম্বৰ 2025 এইটো কথা মনত ৰাখিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো যদি ভাল পাইছে তেন্তে লাইক কৰিব আৰু কেনে ধৰণৰ ভিডিঅ' পাব বিচাৰে কমেন্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ